বৌৰ লিষ্টখন ঠিকে আছেহে। বৈকুণ্ঠহঁতৰ ঘৰৰ পিছফালৰ ঘৰখন যে বিনোদ, বিনোদ নহয়হে, দীপেন, দীপেন ঘৰখন বোলে পোৱা নাই বোলে। এই শৰ্মা দেখোন ক'ৰ পৰা ওলালিহি? ঘৰৰ পৰা আহিলো। এইটো কি আনিছো? এই আপোনালোকৰ বাবে সৰু উপহাৰ এটা আনিছো। উপহাৰ আকৌ কেলে? আপোনালোকে দিয়া চৰকাৰী ঘৰটোৰ বাবেই মোৰ এচলীয়া ঘৰটো আজি পকা ঘৰ হ'ল। আৰু সেইটো আমাৰ দায়িত্ব, সেইবুলি তই মিঠাই আনিব লাগেনে? দে দে আনিছ যেতিয়া খাই লওঁ নে কি কোৱা? মিঠাই নহয় হে, এইটো মই নিজ হাতেৰে আপোনালোকৰ কাৰণে এইটো বনাই আনিছো। খুলচোন খুল। তাকেহে এইটো দেখোন খাইলাখ আমাৰ পঞ্চায়তৰ অফিচটোৱে। সাংঘাতিক ননচেন্স, মানে বঢ়িয়া বনাইছ, সঁচাকে ধুনীয়া বনাইছে, চাইছো নে? পঞ্চায়তৰ সকলোলৈকে এইটো মোৰ সৰু উপহাৰ। সৰু নহয়, সৰু নহয়, তই নিজ হাতে বনাই বহুত ডাঙৰ উপহাৰ এটা দিলি আমাক। এইটো অফিচৰ এডোখৰ ঠাইত সকলোৱে দেখাকে সজাই থব লাগিব নে কি কোৱা হাজৰিকা? তাকেইতো শৰ্মা, বৰ ধুনীয়া উপহাৰ দিলি অ, ধন্যবাদ। তোৰ সেই উপহাৰটোত আমাৰ প্ৰতি থকা অকৃত্ৰিম মৰমবোৰ সোমাই আছে। আজ্ঞা লওকচোন, বহুত বহুত ধন্যবাদ। এইটো ন তালুকদাৰ ন, 432, এইটোতে থাকিব লাগে। এইটোৱে কৰবাত ঘটনা কৰি অহা নাইতো? লাজ লগা নাই তই ইমান এটা বেয়া কাম কৰি গৌৰৱ কৰিবলৈ? মই আতো কি বেয়া কাম কৰিলো আজেন্দা? তই যে এইমাত্ৰ কলি বনি গলো বুলি। মন্তুদাহে বনাইছে মোক, মন্তুদা দায়িত্ব, মই নগদ থকাটো সেইটোৱে বনাই থেমো। সেইটো এপিচ নহয় অ, সেইটো এচিষ্ট, মানে এচিষ্টেণ্ট ডাইৰেক্টৰ ননচেন্স, ভয় খুৱাই মাৰি দি কুকু একে ফুটুৰা এৰাই যাব। এইখিনিতে আছিল এইখন, অ এইখন। ও আজান্দা, এইটো আকৌ কি বস্তু? হেৰো, এইটো শৰ্মাই নিজ হাতেৰে বনাই আমাক উপহাৰ হিচাপে দিছে। কোন শৰ্মা? প্ৰণৱ শৰ্মা, আমাৰ গাঁৱৰেই। অ' আচ্ছা, আজান্দা এই খতটো চিনাকি চিনাকি লাগিছে দেখোন, ক'ৰবাত দেখিছো নেকি? এই জঠামূৰ্খবোৰৰ কাৰণে মোৰ হাতত হাথিয়াৰটো লাগে। হেৰো, এইটো আমাৰ পঞ্চায়তৰ অফিচটো নহয় গুটগৰু? সেইকাৰণে চিনাকি চিনাকি লাগিছে। ভান বনাইছে দে আজেন্দা, মজা হৈছে। কি হ'ল তো চতকৈ নেকি? বেয়া হৈ যাব ননচেন্স, বহুত কষ্ট কৰি বনাইছে, তই নুবুজিবি মৰা হয় এইবোৰ মানে। ঐ গুড গুৰু, খেলি মেলি কৰি থাকিলে থুতুৰা এৰুৱাই দিম। আৰু কিয় এইটো চাওক, লাহৰী গাঁও পঞ্চায়ত।